কেইদিন লাগিলে ভালকে কিমান দিন লাগিব জায়গা কাইলৈ পাই যাব কিমান স্পীডত আপোনালোকে আহি আছে কিমান স্পীডত আহি আছে নাই মাজত ফচি ফুচি আহি আছে গাড়ীখন কিবা অসুবিধা হৈছে নেকি আপোনাৰ ব্ৰিজত বহুত ব্ৰিজত দিগদাৰ হৈছে না মেইন চাৰিআলিত প্লেনখন অকণমান আগত মানে পাৰ হৈ গ'ল। এতিয়া প্লেনৰ যিখিনি পাংখা এইখিনি পাংখা আহি ৰহা মেইন যিখন মানে ফ্লাইঅভাৰ বনাই আছে ফ্লাইঅভাৰত যিটো মানে আপোনাৰ ৱালত লাগি গ'ল। তাৰ কাৰণে বহুত গাড়ী জঞ্জাল হৈছে, বহুত গাড়ী মানে ৰখি গৈছে আধা ঘণ্টা সময়ত। ভাইজি কো বায়া ডাঙর তো গোল ডাঙর গোল কেতিয়া আইছিলে তো কেতিয়া আইছিলে কেতিয়া